আজিৰ তাৰিখত মণিপুৰ হৈ আছে অগ্নিগৰ্ভ চাৰিওফালে যদি আমি চাওঁ তেতিয়াহ'লে মণিপুৰত অকল মাত্ৰ জুই বা তেনেকুৱা ধৰণৰ অকল হিংসা আমি দেখি আছো আৰু ইয়াৰ বাবে যেনেকৈ মই ইয়াতে দি থৈ দিছো মেৰিকমেও ইয়ালৈ প্ৰধানমন্ত্ৰীৰ ওচৰত গুহাৰ মাৰিছে যে আমাক সহায় লাগে আমাক বচাও কিন্তু এতিয়া প্ৰশ্নটো হৈছে যে কিহৰ কাৰণে মণিপুৰ হৈ আছে অগ্নিগৰ্ভ মণিপুৰত কিহৰ বাবে ইমান হিংসাৰ দাবানল চলি আছে ইয়াৰ কথা যদি কওঁ তেতিয়াহ'লে আমি এইখন মেপ যদি আমি চাওঁ তেতিয়াহ'লে আমি দেখিম যে এই যিখন মণিপুৰ আছে এই মণিপুৰখন আমি যদি কওঁ ক'ৰ ওচৰত আছে ই আছে ম্যানমাৰৰ ওচৰত এইটো যদি ম্যানমাৰ ইয়াৰে পৰা মণিপুৰ আছে বহুত ওচৰত এতিয়া ম্যানমাৰ আৰু ইফালে আছে বাংলাদেশ আৰু ম্যানমাৰৰ পৰা আমাৰ নৰ্থ ইষ্ট ৰিজনত আমাৰ হৈ আছে বহুতেই বেছি ইমিগ্ৰেশ্যন আমাৰ ইয়াতে বহুত বেছি প্ৰবাসী মানুহ আমাৰ ইয়াতে সোমাইছে প্ৰবাসী কৈছো বিদেশী মানুহ বহুতেই বেছি ইয়াতে সোমাই আহি আছে এতিয়া এই বিদেশী বিলাকৰ লগত এই মণিপুৰৰ ইনসিডেন্টৰ লগত কেনেকৈ ৰিলেটেড হয় ইয়াৰে কথা যদি মই ক'বলগীয়া হয় তেতিয়াহ'লে অকনমান আমি মণিপুৰৰ কথা আমি জানিব লাগিব মণিপুৰ যিখন আছে সেই মণিপুৰখনত মেইনলি তিনিটাকৈ ইয়াতে কি আছে ট্ৰাইব আছে ঠিক আছে সেই ট্ৰাইব কেইটা কি সেইকেইটা হৈছে মেইটেই ওকে ইয়াতে দেখা পোৱা নাযায় মেইটেই কুকি নাগা যদি আমি ইয়াতে আমি পাৰ্চেন্টেজৰ কথা কওঁ তেতিয়াহ'লে মেইটেই যিটো আছে মেইটেই ইয়াতে সৰহ সংখ্যক আছে মেইটেই বাকীখিনি এৰিয়াত আছে কুকি আৰু নাগা এতিয়া যিহেতুকে মেইটেই আছে বহুত বেছি গতিকে সুপ্ৰিম কোৰ্টে ৰিসেন্টলি 2012 চনতে দি থৈ দিয়া এখন পেটিশনৰ অধীনত মেইটেই সকলক তেওঁলোকক এটা social status এটা প্ৰদান কৰিব বিচাৰিছে সেইটো হৈছে ST that is scheduled tribe আৰু এই scheduled tribe টোৰ বাবে তেওঁলোকে বাকিখিনি কুকি আৰু নাগা সকলে তেওঁলোকে প্ৰটেষ্ট কৰিছে ঠিক আছে এতিয়া প্ৰটেষ্ট কৰাৰ ৰিজনটো হ'ল এইটো তেওঁলোকৰ মতে কুকি আৰু নাগা সকলৰ মতে যে অলৰেডি মেইটেই সকলে যিহেতুকে অলৰেডি তেওঁলোকৰ 53% আছে তেওঁলোকে যিহেতুকে অলৰেডি তেওঁলোকে নম্বৰত বেছি গতিকে তেওঁলোকে কি কৰিব নোৱাৰে তেওঁলোকে অলৰেডি তেওঁলোকৰ সব গোটেইখিনি তেওঁলোকৰ প্ৰভিজন পাই আছে কুকি আৰু নাগাতকে তেওঁলোকে যদি বেছিকৈ যদি পায় তেতিয়াহ'লে তেওঁলোকে কি কৰিব তেওঁলোকৰ সব বিলাক জেগাতে তেওঁলোকে অকুপাই কৰি ল'ব ইফালে মেইটেই সকলে কি কৈছে যে আমাক স্ট্যাটাস লাগে স্ট্যাটাসৰ ৰিজনটো হৈছে এইটো এই মাত্ৰ মই যে কৈ থলো যে এই ম্যানমাৰৰ পৰা মানুহ আহি আছে মণিপুৰলৈকে মেইটেই সকলৰ মতে যে কুকি সকলৰ মাজত যোৱা কেইটামান বছৰত খুব মানে বহুত ফাষ্ট ড্ৰাস্টিক চেঞ্জ এটা আহিছে ঠিক আছে ড্ৰাস্টিক চেঞ্জ এটা আহিছে সেই ড্ৰাস্টিক চেঞ্জত around তাতে নাই বুলি 60 পৰা 70% কুকি সকলৰ মাজত পপুলেশন যিটো আছে সেই পপুলেশনটো বাঢ়ি গৈছে আৰু তেওঁলোকৰ সন্দেহ যে কুকি যিখিনি ইন্ডিজিনিয়াস কুকি আছিলে সেই কুকি হল নহয় বৰংশ যিখিনি বিদেশী মানুহ আছে ম্যানমাৰৰ পৰা অহা মানুহবিলাক ইয়াতে সোমাই লৈছে আৰু ম্যানমাৰৰ পৰা অহা মানুহবোৰে ইয়াতে এটা সময়ত এনেকুৱাকৈ ইয়াতে এস্টাব্লিশ হ'ব য'ত মেইটেই সকলে নিজৰ অস্তিত্ব বচাবলৈ সংকটত ভুগিব পাৰে আৰু এইটোৰ বাবে মেইটেই সকলে 2012 তে পেটিশন এখন দিছিলে তাৰে উপৰিও তেওঁলোকে এইটো কথা কয় যে ম্যানমাৰৰ পৰা অহাৰ পিছত এই যিবিলাক পাহাৰীয়া এলেকা আছে এই এলেকাবিলাকত ওপিয়াম কোৱাতকৈ পপি সিডছ yes opium poppy ঠিক আছে এইবিলাক বস্তু মানে আলটিমেটলি ড্ৰাগছৰ তাতে খুব এটা ৰমৰমীয়া বেহা চলি আছে ম্যানমাৰৰ পৰা তাই লগতে এতিয়া যদি আমি চাও যে নৰমাল কন্ডিশন তেতিয়াহলে আমি সাধাৰণ খুব সৰু লৰা হাতত আমি AK47 মুকলিকৈ দেখিবলৈ পাম এতিয়া এই AK47 তেওঁলোকৰ হাতত আহিল কেনেকৈ সন্দেহ কৰা যায় যে এই AK47 ৰ কিন্তু যেটো সাপ্লাই আছে সেই সাপ্লাইটো ম্যানমাৰৰ পৰা আহিছে ঠিক আছে সো এতিয়া হাই কোৰ্টে আমাৰ ৰিসেন্টলি এই যেটো মণিপুৰৰ ক্ষেত্ৰত যেটো
status আছে social status যেটো আছে ST লৈকে তেওঁলোকক কনভাৰ্ট কৰে মেইটি সকল আৰু এইটোৰ বাবে এইটোৰ মেইটি সকলক এইটো কনভাৰ্ট কৰাৰ লগে লগে ইয়াতে হৈ পৰে বহুতে বেছি প্ৰটেষ্ট ঠিক আছে ইভেন তাতে কি হয় কিছুমান যিবিলাক আমাৰ কারেন্ট ইভেন্ট আছে সেই কারেন্ট ইভেন্ট বিলাকত বেলেগ বেলেগ পাব্লিক হাউসেস বিলাকত কি কৰি দিয়া হৈছে জুই লগাই দিয়া হৈছে আৰু যিটোৰ কাৰণে CAA টাইমত আমাৰ ইয়াতে যেনেকৈ ইন্টাৰনেট কাট কৰা হৈছিল সেইটো সময়ত তাতেও এইটো সময়ত তাতেও কি কৰা হয় ইন্টাৰনেটটো তাতে সাসপেন্ড কৰি দিয়া হৈছে ঠিক আছে আৰু সেইখিনি সময়তে যেহেতুকে মানুহে ৰিউমাৰ স্প্ৰেড কৰাত বহুতে বেছি ভাল গতিকে তেওঁলোকে স্প্ৰেড কৰিছে যে মেইটেই সকলে কুকিজ বিলাকৰ ভিলেজ বিলাকত জুই লগাই দিছে সো এনেকুৱা ধৰণৰ এটা খামখেয়ালিৰ প্ৰভিজন অৱস্থা চলি আছে বৰ্তমান মণিপুৰত এতিয়া প্ৰশ্ন হয় যে মেইটেজ বিলাকে ST স্ট্যাটাসটো পাব কিয় নালাগে ঠিক আছে সো তাৰে বাবে যিখিনি আমাৰ মেইটেজ আছে এই মেইটেজ বিলাকৰ কাৰণে এটা তেওঁলোকৰ যদি আমি ডেমোগ্ৰাফিক আৰু পলিটিক্যাল এডভান্স যদি আমি তেওঁলোকৰ চাও তেতিয়া হলে তেওঁলোকৰ কেনেকুৱা হয় যদিহে তেওঁলোকে এই যে স্ট্যাটাস যেটো আছে এই ST স্ট্যাটাস যেটো আছে এই স্ট্যাটাসটো যদি তেওঁলোকে নাপায় তেতিয়া হলে তেওঁলোকৰ কি হ'ব তেওঁলোকে লস অফ জব তেওঁলোকৰ হ'ব পাৰে জব অপৰচুনিটি বিলাক তেওঁলোকে লস কৰিব পাৰে আৰু মোৰওভাৰ তেওঁলোকক কিছুমান এৰিয়াত কি কৰিব দিয়া নহয় মাটি লবলৈ দিয়া নহয় ঠিক আছে allow them to acquire land in the hills and push the tribals out তাৰ উপৰঞ্চি যিবোৰ মেইটেই পিপলছ বিলাকৰ যেটো ল্যাঙ্গুৱেজ আছে হেতু কি হয় হেতু আমাৰ যেটো কনস্টিটিউশন অফ ইন্ডিয়া আছে তাতে 8th শিডিউলত তাতে ইনক্লুড কৰা হৈছে ঠিক আছে সো তাইৰ লগতে যদি তেওঁলোকে যদি মানে বেলেগ বেলেগ তেওঁলোকে যিবিলাক SC OBC অলৰেডি তেওঁলোকৰ OBC স্ট্যাটাসটো তেওঁলোকৰ আছে সো হেতু কাৰণে তেওঁলোকক এইটো দিবলৈ বিচৰা হোৱা নাই ঠিক আছে নাও এতিয়া ST লিষ্ট যিখন আছে সেইখন পটকৈ হৈ যায় নেকি নো সেইখনৰ বাবে কিছুমান প্ৰভিজন কিছুমান আছে প্ৰথম প্ৰভিজনটো কি হয় যে state government starts recommendation for inclusion of the tribe in the list ইতিয়া just আছে যে সুপ্ৰিম কোৰ্টে এইটো just declare কৰিছে যে তেওঁলোকক কি কৰিব লাগে ST লিষ্টত তেওঁলোকৰ ইনক্লুজন কৰিব লাগে ইয়াৰে পিছৰ প্ৰসেস বিলাক আৰু বহুত দীঘলীয়া প্ৰসেস মানে এই যেটো ইতিয়া তাতে হৈ আছে হেতু আজিতেই যে হৈছে বা ইতিয়াতেই যে হৈছে হেতুৰ প্ৰয়োজনীয়তা একেবাৰেই নাছে কাৰণ ইয়াৰ পিছত এটা দীঘলীয়া প্ৰসেস এটা আছে আৰু এই দীঘলীয়া প্ৰসেসটোৰ হিচাপত state government starts recommendation for inclusion of the tribes in the list so state government কি কৰিব এটা recommendation এটা দিব যে তেওঁলোকক কি কৰিব লাগে আনিব লাগে after the recommendation এই recommendation টো আহাৰ পিছত tribal affair ministry কি কৰিব হেতু registrar general of india তেওঁলোকে কি কৰিব পঠিয়াব আৰু তাতে home ministry এইটো approvalৰ কাৰণে পঠিয়াব তাৰে পিছত কি হ'ব যেতিয়া এটো এপ্ৰুভ হোৱাৰ পিছত ন্যাশনাল কমিশন ফৰ শিডিউল ট্ৰাইবে এটো কি কৰিব এটো ক্যাবিনেটলৈকে পঠিয়াব ঠিক আছে এটো কি কৰিব ক্যাবিনেটলৈকে পঠিয়াব শেষ মানে এটা ফাইনাল ডিসিশন এটা হবে ঠিক আছে আৰু তাৰে পিছত যেতিয়া এটো ফাইনালাইজ হ'ব তেতিয়া এটো এটা বিল হিচাপে পাৰ্লিয়ামেন্টৰ পৰা কনস্টিটিউশনক এমেন্ড কৰা হিচাপত এটো লৈ যাব আৰু সেইটো হৈছে Constitution Schedule Cast Order 1950 আৰু 1958 to Constitution asile sorry Schedule Tribes to Constitutional Order asile hetu ki kora jabo change kora hobo ঠিক আছে তাৰে পিছত এই যে amendment bill আছে এটো লোক সভা আৰু ৰাজ্য সভা দুইটাতে পাস হ'ব লাগিব আৰু প্ৰেসিডেন্টে ইয়াতে কি কৰিব ফাইনাল ডিসিশন ল'ব লাগিব under article 341 আৰু 342 ঠিক আছে সো এনেকুৱা ধৰণৰ কিছুমান বস্তু লৈ কিনে আমি আমাৰ APSC মেইনছৰ ব্যাচত আমি আছো অলৰেডি ক্লাसेस অলৰেডি চলি আছে যেহেতুকে চলি আছে ভালেখিনি ৰেসপন্স পাইছো তোমালোকে যদি বিচাৰিছা যে জয়েন কৰাৰ কাৰণে চলে এই যেটো ব্যাচ আছে এই ব্যাচ জয়েন কৰি ল'ব পাৰিবা প্ৰাইস এতিয়া আৰু বহুতখিনি কমি গৈছে কোড ইউজ কৰিবা Y704 আৰু যদি ভাবিছা বলে গোটেখিনি পঢ়া হৈছে এতিয়া মক দিব লাগে তেতিয়া হলে আমাৰ আদা 24/7 ৰ মক টেষ্ট সিৰিজটো তোমালোকে জয়েন কৰি ল'ব পাৰা কোড ইউজ কৰিবা Y704S ঠিক আছে ইয়াতে সম্পূৰ্ণ 12খন কৈ ইয়াতে ফুল লেংথ মক টেষ্ট পাই যাবা তাৰ লগত ইয়াতে তোমালোকে 200টা কৈ মডেল আনসাৰ পাই যাবা আৰু যদি হে সম্পূৰ্ণ নতুন হয় APSC ৰ ফিল্ডত তেতিয়া হলে এই যেটো আমাৰ ফাউন্ডেশন প্ৰগ্ৰাম আছে এই ফাউন্ডেশন প্ৰগ্ৰামত জয়েন হৈ ল'ব পাৰা ইয়াতে কোড ইউজ কৰিবা Y704 ম্যাক্সিমাম ডিসকাউন্ট হবে যদি ভাবিছা বুকৰ কথা তেতিয়া হলে এই বুকস বিলাক তোমালোকে লৈ ল'ব পাৰিবা কোড ইউজ কৰিবা Y704 ঠিক আছে যদি ভিডিওটো চাই ভাল যদি হে এপটো ডাউনলোড কৰা নাই তেতিয়া হলে নয়ন জ্যোতি শইকীয়া বুলি তলত
তোমালোকে এটা লিংক এটা দেখিবা সেই লিংকটো ক্লিক কৰিবা এপটো ডাউনলোড কৰিবা আৰু যদি চেনেল সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিবা যদি ভিডিও চাই কৰিবা লাইক কৰিবা শ্বেয়াৰ কৰিবা কমেন্ট কৰিবা সাবস্ক্ৰাইব কৰিবা লগ পাম নেক্সট ভিডিঅ'ত থ্যাংক ইউ এভৰিৱান বাই বাই টেক কেয়াৰ আৰু তোমালোকে নিজৰ প্ৰিপাৰেচনটো 100% দিয়াৰ বাবে আদা 24/7 লগত জড়িত হৈ থাকিবা থ্যাংক ইউ এভৰিৱান বাই বাই টেক কেয়াৰ